কঁঠালৰ আচাৰ চাগে সকলোৰে প্ৰিয় নহয় জানো। আজি এই ভিডিঅ'টোত এটা কঁঠালৰ ৰেচিপি আগবঢ়াইছোঁ, গতিকে গোটেই ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া আপোনালোকে গম পাব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰঞ্জনে মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। আজি ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছোঁ কঁঠালৰ আচাৰ। এয়া দেখিছে নহয়, এটা কঁঠাল ধুনীয়াকৈ কাটি মেলি লৈ অকণমান বইল কৰি ৰ'দত শুকুৱালোঁ, ইমান বেছিও শুকুৱাব নালাগে। আৰু এইফালে দেখিছে অলপ নৰসিংহৰ পাত ধুনীয়াকৈ শুকুৱাই এয়া লৈছোঁ। লগতে এয়া দেখিছে নহয়, তেতেলী অলপ এনেদৰে পানীত তিয়াই ৰাখিছোঁ। এই তেতেলীখিনিও আচাৰত ব্যৱহাৰ কৰিম। আৰু অন্য হাতে দেখিছে নহয়, এয়া ভিনেগাৰ ৰেডি কৰি থৈছোঁ, আপেল চাইডাৰ ভিনেগাৰ হয়। এতিয়া কেৰাহীত তেল গৰম কৰি মই দেখিছে কঁঠালখিনি দি দিলোঁ, আৰু কঁঠালখিনি দি তাৰ লগতে নৰসিংহৰ পাতকেইটাও তাত দি দিলোঁ। এতিয়া ভালদৰে মিক্স কৰিম। গেছটো একেবাৰে চিমত ৰাখিম, কাৰণ বেছিকৈ গেছটো দিলে আচাৰখিনি টান টান হ'ব। খুব কম গেছত ভাজিব লাগে, বেছি সময়ো ভাজিব নালাগে, যাতে তেলখিনি প্ৰত্যেকতে সোমাই যায়। এনেদৰে ভাজিম। এয়া দেখিছে নহয়, ভাজি আছোঁ। ভাজি থাকোঁতে মই দেখিছে ইয়াত সোৱাদ অনুসৰি নিমখ দিলোঁ। যিহেতু মই হালধি যেতিয়া কঁঠালখিনি ৰ'দত দিছিলোঁ তেতিয়া হালধি সানি দি ৰাখি দিছিলোঁ। এতিয়া মই সোৱাদ অনুসৰি নিমখ দিলোঁ, নিমখটো কমাই দিম। এয়া দেখিছে নহয়, নিমখ দি দিলোঁ। এতিয়া ভালদৰে মিক্স আপ কৰি দিম গোটেইখিনি, যাতে কঁঠালৰ ভিতৰত ধুনীয়াকৈ নিমখখিনি সোমাই যায়। নিমখখিনি দিয়াৰ পাছতে যিখিনি তেতেলী মই হাতেৰে ফেনেকি ৰেডি কৰি থৈছিলোঁ, তেতেলীৰ যিটো ডাঠ অংশখিনি, অকল পানীটো দিয়া নাই, গোটেইখিনি দি দিছোঁ খচি লৈ একেবাৰে। এতিয়া হেতাখনেৰে এইখিনিও এনেদৰে দেখিছে নহয়, লুটিয়াই লুটিয়াই যাতে গোটেইখিনি মিক্স হৈ যায়, তেনেদৰে লৰাই দিছোঁ। তেতেলীখিনি যিহেতু দিয়া হৈ গ'ল, এতিয়া দেখিছে নহয়, মই 1 পোৱা গুড় ইয়াত ব্যৱহাৰ কৰিছোঁ। 1 পোৱা গুড় দিলোঁ, আৰু এতিয়াও এই হেতাখনেৰে ভালদৰে লৰাই দিম, যাতে গুড়খিনি গলি যায়। আৰু জুইটো বেছিকৈ দিব নালাগে, গেছটো একেবাৰে যেনেদৰে চিমত ৰাখিছোঁ তেনেদৰে ৰাখিলেই হ'ল। এয়া দেখিছে নহয়, গুড়খিনি দিলোঁ। এইফালে মছলা ৰেডি কৰিছোঁ, তাৰ বাবে লাগিব কেইটামান আমাক শুকান জলকীয়া, পাঁচফোৰণ, মিঠি গুটি, সৰিয়হ আৰু কালজিৰা। আৰু এই গোটেইবোৰ দেখিছে নহয়, এখন টাৱাত অকণমান ভাজি থৈছোঁ, আৰু ঠাণ্ডা হ'বলৈ ইয়াক এনেদৰে কাঢ়ি থৈছোঁ। আৰু ঠাণ্ডা হোৱাৰ পাছত মিক্সাৰত মাৰি গোটেইখিনি একেলগ কৰিম। তাৰ পাছতে আমি সেই যিখিনি আচাৰ বনাইছোঁ তাত দি দিম। এয়া মই মিক্সিত মাৰি ৰেডি কৰি আনিলোঁ গোটেইখিনি, দেখিছে নহয়। আৰু এতিয়া যিখিনি মই আচাৰ কৰিছিলোঁ তাত দেখিছে নহয়, ওপৰত এনেদৰে দি দিলোঁ। আৰু হেতাখনে এতিয়াও ভালদৰে লৰাই দিম। আৰু এইটো লক্ষ্য কৰিব লাগিব যাতে গুড়খিনি গলি গৈছেনে নাই। নহ'লে যদি গুড়খিনি টান টান হৈ থাকে তেনেহ'লে খাওঁতে বেয়া লাগিব, গুড়খিনি গলি গ'লেহে ভাল লাগিব। এতিয়াও জুইটো একেবাৰে বঢ়াই দিব নালাগে, একেবাৰে চিমত ৰাখিছোঁ, দেখিছে নহয়। চিমত ৰাখি অকণমান সময় 5 পৰা 10 মিনিট, 5 পৰা 7 মিনিট সময় ৰাখিব, আৰু গেছটো অফ কৰি লৰাই থাকিব লাগিব। এয়া দেখিছে নহয়, লৰাই আছোঁ ভালদৰে। এয়া ভালদৰে লৰাই হোৱাৰ পাছত দেখিছে নহয়, মই ভিনেগাৰ অলপ দি দিছোঁ, যিহেতু আচাৰ সোনকালে শেষ হৈ নাযায়, যাতে বহুত দিন আমি প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰোঁ, সেইকাৰণে ভিনেগাৰটো দিছোঁ, যাতে নষ্ট হৈ নাযায়। এয়া দেখিছে লৰাই দিছোঁ, আৰু গুড়খিনি প্ৰায় গলিছে বুলিয়ে ক'ব পাৰি। এতিয়াৰ পৰা আমাৰ কঁঠালৰ আচাৰ ৰেডি হৈছে বুলি ক'ব পাৰি। আপোনালোকে কেনেদৰে কঁঠালৰ আচাৰ বনায় আপোনালোকে আপোনালোকৰ মতামত জনাবচোন। আৰু মই বনোৱা আচাৰৰ পদ্ধতিটো কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ একেবাৰে নাপাহৰিব। যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু কমেণ্ট কৰিব। আৰু যদি আপোনালোকৰ কোনোবাই চাই থকাই ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।